কষ্টক আমি শেহতীয়াকৈ দেখিবলৈ পাইছোঁ যে ছাত্ৰ ছাত্ৰীসকলৰ মনত এটা উৎকণ্ঠাই বিৰাজ কৰিছে যে আগন্তুক প্ৰিলিমছ যিটো আমাৰ এ পি এছ চিৰ যিটো প্ৰিলিমছ বুলি মই কৈছোঁ তাত কোনটো পেটাৰ্ণ ফ'ল' কৰা হ'ব কোনটো পেটাৰ্ণ বুলি কওঁতে পুৰণা পেটাৰ্ণটোতো আমি জানো যে প্ৰথম প্ৰিলিমছ হ'ব প্ৰিলিমছত দুখন পেপাৰ থাকে তাৰপিছত মেইনছ হ'ব তাৰপিছত ভাইভা হ'ব এইখিনিলৈকে আমি জানো গতিকে আপুনি নতুন পেটাৰ্ণ যিটো আহিবলগীয়া যদি সেইটো ফ'ল' কৰে আপুনি নতুন পেটাৰ্ণটোৰ বিষয়ে আমাক অলপ আমাৰ দৰ্শকখিনিক অলপ বুজাই ক'ব পাৰিব নেকি বিতংভাৱে হয় ইতিমধ্যে পাঠ্যক্ৰমৰ যথেষ্টখিনি সাল সলনি ঘটোৱা হৈছে আৰু যিবিলাক নতুন বস্তু আহিছে তাত এনেকুৱা ধৰণৰ প্ৰাৰম্ভিক পৰ্যায়ত প্ৰিলিমছ পৰীক্ষাত দুখন পেপাৰেই থাকিব আপোনাৰ কিন্তু জি এছ পেপাৰখন সেইখনত ইতিমধ্যে নিগেটিভ মাৰ্ক ইতিমধ্যে সন্নিৱিষ্ট কৰা হৈছে অৰ্থাৎ যদি আপুনি কোনো এটা প্ৰশ্ন ভুল কৰে তেতিয়াহ'লে আপোনাৰ কিছু নম্বৰ কটা যাব পাৰে তাৰ লগতে যিটো প্ৰাৰম্ভিক পৰ্যায়ৰ জি এছ পেপাৰ তাত 35% প্ৰশ্ন অসমৰ বিভিন্ন ক্ষেত্ৰসমূহৰ পৰা অহাটো বাধ্যতামূলক সেই গতিকে ছাত্ৰ ছাত্ৰীসকলে অসম বিষয়টোৰ ওপৰত বিশেষ গুৰুত্ব আৰোপ কৰাটো যথেষ্টখিনি গুৰুত্বপূৰ্ণ তাৰ লগতে দ্বিতীয় পেপাৰখন চি ছেট বা সাধাৰণ জ্ঞানৰ যিখন প্ৰশ্ন হয় সেইখন এখন মানে কোৱালিফাইং পেপাৰ তাত আপোনালোকে 33% জাষ্ট স্ক'ৰ কৰিব লাগে সেইখন কোৱালিফাইং পেপাৰ হয় তাৰ পিছৰ পৰ্যায়টোলৈকে যদি আহোঁ মুখ্য পৰ্যায়তো যথেষ্টখিনি সাল সলনি ইতিমধ্যে সন্নিৱিষ্ট কৰা হৈছে যিটো ঐচ্ছিক বিষয় বা অপশ্যনেল ছাবজেক্ট আগতে দুখন আছিল সেইটো বৰ্তমান তাৰ সংখ্যা কম কৰি ইতিমধ্যে এখনলৈ সীমাবদ্ধ কৰা হৈছে আৰু তাৰ লগতে সাধাৰণ জ্ঞানৰ ইতিমধ্যে 5খন পেপাৰ তাত সন্নিৱিষ্ট কৰা হৈছে অৰ্থনীতি আপোনাৰ ভূগোল জিঅ'গ্ৰাফি ইকনমিক্স এই বস্তুসমূহৰ ওপৰত এই পেপাৰখন ইতিমধ্যে সন্নিৱিষ্ট কৰা হৈছে তাৰ লগতে এখন এছে পেপাৰ কম্পালচৰী আৰু গুৰুত্বপূৰ্ণ এটা কথা হ'ল ইয়াত যে দুখন বিষয় ইতিমধ্যে বাধ্যতামূলক আৰু সেই দুখন কোৱালিফাইং ইন নেচাৰ হ'ব এইখন হৈছে ইংৰাজী আৰু অসমীয়া বা বড়ো বা আপোনাৰ বেংগলী যিটো আমাৰ নেটিভ লেংগুৱেজ আছে সেই গতিকে এই ভাষাৰ যিসমূহ কুৱেশ্যন পেপাৰ থাকিব সেইসমূহত কিছু গুৰুত্ব দিয়াটো ইতিমধ্যে ছাত্ৰ ছাত্ৰীসকলৰ বাবে জৰুৰী কিয়নো সেইখন যদি কোৱালিফাই নকৰে আপোনাৰ বাকী মাৰ্কছসমূহ কাউণ্ট নহ'ব সেই গতিকে এই সমগ্ৰ প্ৰক্ৰিয়াটোৰ যোগেদি যিসকল ছাত্ৰ ছাত্ৰী ভাইভা বা আপোনাৰ সাক্ষাৎকাৰৰ কাৰণে বিবেচিত হ'ব তেওঁলোকৰ ভাইভা অনুষ্ঠিত হ'ব আৰু ভাইভাত সৰ্বমুঠ আপোনাৰ 275 নম্বৰৰ ভাইভাটো তেওঁলোকৰ অনুষ্ঠিত হ'ব আৰু তাৰপিছত তেওঁলোকে চূড়ান্ত প্ৰাৰ্থী তালিকা প্ৰস্তুত কৰিব এই ক্ষেত্ৰত মই এটা কথা কওঁ যে আপুনি যিটো ভাষাৰ পেপাৰখন ক'লে সেইখন অৰ্থাৎ কম্পালচৰী পেপাৰ হ'ব হয় কম্পালচৰী পেপাৰ হ'লে আমি ইমান দেৰিৰ পৰা কৈ আছিলোঁ যে অসমীয়া মাধ্যমে কেনেদৰে প্ৰত্যাহ্বান হ'ব পাৰে এতিয়াতো ইংলিছ মিডিয়ামৰ ষ্টুডেণ্ট এটাৰ কাৰণেও প্ৰত্যাহ্বান হ'ব পাৰে অসমীয়া মাধ্যমৰ পেপাৰ এখন কম্পালচৰীলৈ যেতিয়া পাছ কৰিব লাগিব এতিয়া ইংলিছ মাধ্যমত পঢ়া ষ্টুডেণ্ট এটাইও অসমীয়া প্ৰেক্টিছ কৰিব লাগিব গতিকে এতিয়া মাধ্যম অকল অসমীয়া মাধ্যমৰ কাৰণেই প্ৰত্যাহ্বান নহয় ইংলিছ মিডিয়ামত পঢ়া ষ্টুডেণ্ট এটাৰ কাৰণেও কিন্তু প্ৰত্যাহ্বান হ'ব যদি আপোনালোকে এতিয়াৰ পৰাই নিজে নিজক সাজু নকৰে অসমীয়া ভাষাটোৰ সৈতে নিজকে এতিয়াৰ পৰাই জড়িত কৰিব লাগিব তেতিয়াহে আপোনালোকে এই পেপাৰখনত কোৱালিফাই কৰিব পাৰিব কাৰণ কি এইখন কোৱালিফাইং পেপাৰ নহয় এইখন কম্পালচৰী পেপাৰ হ'ব এইখনত আপোনালোকে পাছ কৰাটো কম্পালচৰী হ'ব তাৰ উপৰি জেনেৰেল ষ্টাডিজৰ পেপাৰখনত নেগেটিভ মাৰ্কিং থাকিব আগত কিন্তু সেইটো নাছিল গতিকে নেগেটিভ মাৰ্কিংটোৱেও কিছু পৰিমাণে অলপ আমাক খোলঠেকত পেলাব যেন অনুভৱ হৈছে গতিকে নতুন পাঠ্যক্ৰমৰ লগতে সংযতি ৰাখি আপুনি আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে কি ক'ব বিচাৰিব মানে আপোনালোকে যিটো পেটাৰ্ণত দিছিলে এতিয়া যিটো নতুন পেটাৰ্ণ আহিব তাৰ মাজত প্ৰিপাৰেশ্যনৰ কিবা ডিফাৰেঞ্চ থাকিব নেকি হয় নিশ্চয়ভাৱে কিছু পাৰ্থক্য নিশ্চয় থাকিব যিহেতু ভাষাৰ পেপাৰ ইংৰাজী মাধ্যমৰ হওক বা অসমীয়া মাধ্যমৰ চাওক ভাষাসমূহ এটা আয়ত্ত কৰাটো অসম্ভৱ কেতিয়াও নহয় আৰু তাতে অসমীয়া ভাষাটো আমাৰ নিজৰ মাতৃভাষা সেই গতিকে নিজৰ মাতৃভাষাক আয়ত্ত কৰাৰ ক্ষেত্ৰত সি অসমীয়া মাধ্যমৰে ছাত্ৰ ছাত্ৰী হওক বা ইংৰাজী মাধ্যমৰে ছাত্ৰ ছাত্ৰী হওক আয়ত্ত কৰাৰ ক্ষেত্ৰত বিশেষ যে অসুবিধা হ'ব সেইটো মোৰ দৃষ্টিত তেনেকুৱা ধৰণৰ কোনো অসুবিধা হ'ব নালাগে হয় কিছু অনুশীলন কৰিব লাগিব কিছু যত্ন কৰিব লাগিব কিন্তু মই ভাবোঁ যে যিহেতু আমি অসম প্ৰশাসনিক ক্ষেত্ৰখনৰ লগত জড়িত হৈ অনাগত দিনত ৰাজ্যখনৰ উত্তৰণৰ স্বাৰ্থত নিজক নিয়োজিত কৰিব ওলাইছোঁ সেই গতিকে এই ভাষাৰ ওপৰত কিছু পৰ্যায়লৈ আমাৰ দখল থকাটো অত্যন্তই আৱশ্যকীয় কিয়নো বিভিন্ন ক্ষেত্ৰত যেতিয়া ৰাইজৰ লগত এটা সু সম্পৰ্ক ৰাখিব লাগিব এজন প্ৰশাসনিক বিষয়া হিচাপে এই ভাষাটোৰ সদায় ব্যৱহাৰ ঘটিব সেই গতিকে এইটো কোনো এটা মানে নিগেটিভ কথা নহয় এইটো অতিশয় ভাল দিশ মোৰ বিবেচনাত ভাষাটো ভালদৰে আয়ত্ত কৰক শিকক অতি সুন্দৰ আৰু অতি ধুনীয়া ভাষা আমাৰ গতিকে এই ক্ষেত্ৰত মানে ছাত্ৰ ছাত্ৰীসকলে নিশ্চয় সহজে এই হেঙাৰখিনি অতিক্ৰম কৰিব পাৰিব বুলি
যেহেতুকে এই পরীক্ষাটোর বাবে এটা নির্দিষ্ট সময়সীমার ভিতর আমি আমাক প্রস্তুত করিব লাগে। ধরি লোক মই আপনাক এটা টেন্টেটিভলি একটা টাইম শেডিউল কইছো যে ধরক প্রিলিমস আর মেইনসর মাজত আপনি 4-5 মাহর একটা ব্যবধান পাইছে, গতি এই সময়সাত আপনি আপনি নিজক কেনেদরে প্রস্তুত করিব, সকলো বিষয় সমূহৰ বাবে কিমান সময় আপনি কোনটো সাবজেক্টত দিছিলে, আপনি নিজৰ অভিজ্ঞতাৰে আমাক কওক যে আপনি কিমান সময় পাইছিলে আৰু সেই সময়ছোৱাত আপনি কোনটো সাবজেক্টত কিমান সময় দিছিলে বা দৈনিক আপনি কিমান ঘণ্টাকৈ এই পৰীক্ষাটোৰ বাবে দিছিলে। চাওক সময় কিমান লাগিব সেইটো প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীৰ মানে ওপৰত নিৰ্ভৰ কৰিব যে কাৰ কিমান সময় লাগে। আমাৰ ক্ষেত্ৰত আমাৰ যিটো প্ৰাৰম্ভিক পৰীক্ষাৰ পিছত আমি প্ৰায় 6-7 মাহৰ ভিতৰত সময় পাইছিলোঁ মূল পৰ্যায়ৰ মেইনছ এক্সামলৈকে, আমি মূল পৰ্যায়ৰ পৰীক্ষালৈকে। সেই সময়ছোৱাৰ ভিতৰত ইতিমধ্যে বুৰঞ্জী বিষয়টো মই যথেষ্টখিনি পঢ়া ইতিমধ্যে হৈ গৈছিল, সেই গতিকে বুৰঞ্জী বিষয়ত মই ইমান বেছি এটা সময় দিবলগীয়া হোৱা নাছিল। কিন্তু তাৰ সমান্তৰালভাৱে অন্যান্য বিষয়, অন্যান্য যিটো মোৰ অপশ্যনেল বিষয় এডুকেশ্যন বা শিক্ষা, সেইটো সম্পূৰ্ণ নতুনভাৱে মই মানে আৰম্ভ কৰিবলগীয়া হৈছিল। গতিকে মই সেই এডুকেশ্যন ছাবজেক্টটোত কিছু অধিক সময় দিবলগীয়া হৈছিল। আৰু যদি ডেইলি কিমান ঘণ্টাকৈ পঢ়া কথাটো যদি কোৱা যায়, আপোনাৰ গড়ে 8-10 ঘণ্টাৰ ভিতৰত মই দৈনিক অধ্যয়ন কৰিছিলোঁ। আৰু ইয়াৰ সমান্তৰালভাৱে নিউজ পেপাৰ ৰিডিং, বাতৰি কাকত পঢ়া বা এনচাৰ ৰাইটিং বা আমাৰ সাধাৰণ জ্ঞানৰ পেপাৰখনৰ কাৰণে তেনেধৰণৰ বিষয়সমূহতো যথেষ্টখিনি সময় ইতিমধ্যে দিবলগীয়া হৈছিল। বিষয়বস্তুৰ ফালৰ পৰা এই সময়টো কেতিয়াও মানে ধৰাবন্ধা নাছিল যে এইটো বিষয়ত ইমান সময় দিম, এইটো বিষয়ত ইমান সময় দিম। কোনো এটা বিষয় যেতিয়া কোনোবা এটা অংশ মানে পঢ়া হৈ যায় তাৰপিছত পৰৱৰ্তী বিষয়টোলৈ মই মানে গৈছিলোঁ তেনেধৰণে। কিন্তু এই ক্ষেত্ৰত এইটো সকলোৰে ব্যক্তিগত এটা মানে কণ্ডিশ্যন বুলিয়ে ক'ম মই, ব্যক্তিগতভাৱে তেওঁলোকে কোনটো বিষয়ত কিমান সময় দিব লাগে সেইটো ব্যক্তি বিষয়হে গম পাব। আপুনি অভিযন্তা আছিল, অৰ্থাৎ আপুনি ছায়েন্স বেকগ্ৰাউণ্ডৰ ষ্টুডেণ্ট আছিলে, গতিকে আপুনি ছায়েন্স বেকগ্ৰাউণ্ডৰ পৰা আপোনাৰ কিন্তু মেইনছত আপোনাৰ ছাবজেক্টকেইটা কিন্তু আৰ্টছৰ ছাবজেক্ট আছিলে, এডুকেশ্যন আছিলে আৰু হিষ্ট্ৰী আছিলে, অলমষ্ট বহুত মানে দীঘলীয়া, বহুত লেংথি হয় এই দুখন পেপাৰ। গতিকে আপুনি ছায়েন্সৰ ষ্টুডেণ্ট হৈ আৰ্টছৰ এনেকুৱা দুটা বিষয়ত আপুনি আহিবলৈ আপোনাৰ বাবে অসুবিধা হৈছিল নেকি? কাৰণ ছায়েন্সৰ বহুত ষ্টুডেণ্টে জেনেৰেলি কয় যে আৰ্টছৰ ছাবজেক্ট আৰু ছায়েন্সৰ ছাবজেক্টৰ মাজত বহুত ডিফাৰেঞ্চ আছে বুলি। কিন্তু যিসকল ছায়েন্সৰ ষ্টুডেণ্টে আগন্তুক এই পৰীক্ষাৰ বাবে নিজক প্ৰস্তুত কৰি আছে, তেওঁলোকৰ বাবে আপুনি এই উত্তৰটো আপুনি দিব বিচাৰিব নেকি যে ছায়েন্সৰ ষ্টুডেণ্ট হৈ আৰ্টছৰ ছাবজেক্ট লোৱাত কিবা অসুবিধা বা প্ৰজ এণ্ড কনছ কি থাকে? আকৌ মানে উত্তৰটো আগৰ উত্তৰৰ নিচিনাই হ'ব যে প্ৰত্যেকজন ব্যক্তিৰ কোন ভাল পোৱা কোনটো বিষয়ৰ লগত জড়িত। এই ক্ষেত্ৰত প্ৰথম চৰ্তাৱলীটো এনেকুৱা এনেধৰণৰ হোৱা উচিত যে কোনটো বিষয়ৰ লগত আপোনাৰ এক আত্মিক ভালপোৱা সম্পৰ্ক আছে। কাৰণ কোনো এটা বস্তুৰ লগত যেতিয়া এটা ভালপোৱাৰ সম্পৰ্ক থাকে সেই বিষয়টোক যেতিয়া অধ্যয়ন কৰিব, যেতিয়া কষ্ট কৰিব, কষ্টবোৰ ঠিক কষ্ট যেন নালাগে। বুৰঞ্জী বিষয়টোৰ প্ৰতি সৰুৰে পৰা মোৰ আগ্ৰহ আছিল আৰু বিষয়টো মই বহু ক্ষেত্ৰত ভাল পাইছিলোঁ। আমাৰ অতীত, আমাৰ বা যি স্বৰ্ণীল ইতিহাসৰ বৰ্ণিল অধ্যায়, সেই অধ্যায়সমূহে বিভিন্ন সময়ত মোক অনুপ্ৰাণিত কৰি আহিছিল আৰু সেই ঘটনাৱলীসমূহক পুনৰ আকৌ এবাৰ পঢ়িবলৈ পাই মই নিজে যথেষ্টখিনি আনন্দিত হৈছিলোঁ। সেইবাবে এই সমগ্ৰ প্ৰক্ৰিয়াটো মোৰ বাবে যথেষ্টখিনি মনোগ্ৰাহী হৈ উঠিছিল। আৰু সেই গতিকে মই এইটোৱে ক'ব খুজিম যে যি বিষয়ৰ লগত আপোনালোকৰ ভালপোৱা আছে বা যিটো বিষয় পঢ়ি পেলাই আপোনালোকে আনন্দ অনুভৱ কৰে, আপোনালোকে এনজয় কৰে, তেনেধৰণৰ এটা যদি বিষয় লোৱা যায় তেতিয়াহ'লে সেই বিষয়ত অধ্যয়ন কৰোঁতে বা বিভিন্ন ধৰণে কষ্ট কৰোঁতে আপোনালোকৰ এইবোৰ কষ্ট যেন নালাগিব আৰু এটা সুফল পোৱাৰ সম্ভাৱনাটো বহুখিনি বৃদ্ধি হয়। আপোনাৰ এই যাত্ৰাত, এই কষ্টকৰ যাত্ৰা বুলিয়েই মই ক'ব লাগিব, আপোনাৰ এই কষ্টকৰ যাত্ৰা অতিক্ৰম কৰাৰ পাছত যি সাফল্য আপুনি অৰ্জন কৰিলে, এই সাফল্য অৰ্জন কৰি বৰ্তমানত আজিৰ তাৰিখত আপুনি নিজক এগৰাকী প্ৰশাসনিক বিষয়া হিচাপে নিজক দেখি আপুনি কিমান সুখী, বা আপুনি নিজৰ এই অভিযন্তা হিচাপে কৰ্মৰত থকা অৱস্থাৰ অভিজ্ঞতা আৰু আজি প্ৰশাসনিক বিষয়া হিচাপে আপোনাৰ অভিজ্ঞতা কেনেকুৱা? এই অভিজ্ঞতা যথেষ্টখিনি সুকীয়া। মই এনেধৰণে নকওঁ যে এই অভিজ্ঞতাখিনি সহজ, বিভিন্ন ক্ষেত্ৰত জটিল, কোনো ক্ষেত্ৰত সহজ, কিন্তু এই অভিজ্ঞতা সঁচাই বহু সুকীয়া। কাৰণ সমাজৰ প্ৰতি যি মোৰ দায়বদ্ধতা আগতেও আছিল, যিকোনো কৰ্মৰ ক্ষেত্ৰতে সমাজৰ প্ৰতি আমাৰ প্ৰত্যেক ব্যক্তিৰে একো একোটা দায়বদ্ধতা থাকে, কিন্তু এই দায়বদ্ধতা বৰ্তমান পালন কৰি মই যথেষ্টখিনি সুখী। অন্য এক পৰ্যায়ত, অন্য এক আপোনাৰ দৃষ্টিকোণৰ পৰা মই সমাজখনক আকৌ এবাৰ ন ৰূপত চাবলৈ এটা সুযোগ লাভ কৰিছোঁ। আৰু ইয়াৰ বিভিন্ন স্তৰত, ইয়াৰ যি বুনিয়াদী, সমাজৰ যি বুনিয়াদী স্তৰ, সেই বুনিয়াদী স্তৰত কাম কৰিবলৈ পাই মই যথেষ্টখিনি সুখী আৰু সুখী আৰু উৎসাহী। আৰু এই ক্ষেত্ৰত মই বিভিন্ন নতুন কথা প্ৰতিদিনে শিকিবলৈ পাইছোঁ।
আৰু মই বিশ্বাস ৰাখিছোঁ যে অনাগত দিনসমূহত সমাজৰ উত্তৰণৰ স্বাৰ্থত যৎকিঞ্চিত হ'লেও অৱদান আগবঢ়াবলৈ মই নিজক গঢ়ি তুলিবলৈ সক্ষম হ'ম। ধন্যবাদ। আমি আজিৰ এই অনুষ্ঠানৰ শেষ প্ৰস্তুতিলৈ আগবাঢ়িব বিচাৰিছোঁ। আপুনি আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে কিবা বিশেষ বাৰ্তা দিব বিচাৰিব নেকি? তেওঁলোকে সময়ৰ উচিত ব্যৱহাৰ কেনেদৰে কৰা ভাল হ'ব বা নিজক কেনেদৰে আগবঢ়াই নিয়াটো ভাল হ'ব, বা যদি কোনোবা মানসিকভাৱে ভাগি পৰে যে তেওঁলোকৰ দ্বাৰা নহ'বই নেকি, গতিকে আপুনি সেই বিষয়ে কিবা ক'ব বিচাৰিব নেকি? বা আপোনাৰ কিমানটা এটেম্পটৰ পাছত আপুনি সফলতা অৰ্জন কৰিছিলে, সেই সকলো কথা সাঙুৰি কিবা বাৰ্তা দিব বিচাৰিব নেকি? এইটো মোৰ আপোনালৈ শেষ প্ৰশ্ন। হয়, ধন্যবাদ। এইটো মোৰ প্ৰথম এটেম্প্ট আছিল, প্ৰথম ফাৰ্ষ্ট এটেম্প্ট, আৰু ফাৰ্ষ্ট এটেম্প্টটোত মানে সফল হ'বলৈ পাই মই যথেষ্ট সুখী। অনাগত দিনসমূহত যিবোৰ ভৱিষ্যতে ছাত্ৰ ছাত্ৰীয়ে এই প্ৰশাসনিক ক্ষেত্ৰখনত আহিবলৈ মন মেলিছে, তেওঁলোকক উদ্দেশ্যে মই এইটো কথা ক'ব খুজিছোঁ, অসম্ভৱ বুলি কোনোৱে কথাই নাই। এই যিটো প্ৰক্ৰিয়া, এই প্ৰক্ৰিয়াটো কিছু জটিল হ'ব পাৰে, কিন্তু এইটো অসম্ভৱ নহয়। নিজৰ ওপৰত বিশ্বাস ৰাখক, নিজক সবল আৰু শক্তিশালী ৰূপত গঢ় দি তোলক। অধ্যৱসায় আৰু পৰিশ্ৰমৰ জৰিয়তে আপোনালোকে নিশ্চয় সফল হ'ব পাৰিব। আৰু মুখ্য কথা এটা এই ক্ষেত্ৰত মই উনুকাই দিব খুজিম এই সুযোগটোৰ জৰিয়তে। প্ৰশাসনিক ক্ষেত্ৰখনলৈ আহিল আপোনালোক সফল হ'ল, সেইখিনিতে আপোনালোকৰ যাত্ৰা সীমিত বা স্তব্ধ হৈ নাযায়। আপোনালোকৰ আচল যাত্ৰা আৰম্ভ হ'ব, প্ৰকৃত যাত্ৰা আৰম্ভ হ'ব সেইদিনৰ পৰা, যিদিনাৰ পৰা সমাজৰ উত্তৰণৰ স্বাৰ্থত, দেশৰ বিকাশৰ স্বাৰ্থত আৰু মানুহৰ সামগ্ৰিক উন্নয়নৰ ক্ষেত্ৰত আপোনালোকে নিজৰ যোগদান আগবঢ়াব পাৰিব। আৰু মই আশা ৰাখিছোঁ আপোনালোক সকলোৱে এজন এজন ভাল আৰু যোগ্য প্ৰশাসনিক বিষয়া হিচাপে নিজক গঢ়ি তুলি আমাৰ দেশৰ উত্তৰণৰ স্বাৰ্থত নিয়োজিত কৰিব। ধন্যবাদ। ধন্যবাদ কৌস্তভ, আপুনি ইমান ব্যস্ততাৰ মাজতো আমাক এইকণ সময় দিয়াৰ বাবে। এইখিনিতে মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল বা অন্য মোৰ দৰ্শকসকল, আপোনালোককো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাক ইমান সঁহাৰি দিয়াৰ বাবে। আপোনালোকে প্লিজ এই ভিডিঅ'টো যদি ভাল পাইছে তেতিয়াহ'লে লাইক কৰক, শ্বেয়াৰ কৰক আৰু কমেণ্ট কৰক। আমি আৰু এনেদৰে অন্য সফল ব্যক্তিসকলৰ সৈতেও এই বাৰ্তালাপ আমি আগবঢ়াই নিবলৈ চেষ্টা কৰিম, কিন্তু আজিৰ বাবে আমি ইয়াতেই সামৰিছোঁ। ধন্যবাদ।